প্ৰথমে পানী ঢুকি খাই লওঁ, তাৰপিছত আপোনালোকৰ বাকীখিনি দেখাই আছোঁ, চাই থাকিব। দালিটো তুমি লৈ লোৱা, এইফালে দেখিছানে জাং জাংকৈ গৈ থকা কুকুৰাৰ ঠেং, আৰু এইফালে আছে এটা লেগ পিচ, বন্ধুসকল লেগ পিচ দেখিছানে, এনেকৈ লৈ লৈছোঁ। আৰু এইফালে আছে কেঁচা কবি আৰু মাছৰ ভেদাইলতাৰ নৰসিংহ এইবিলাকৰ চাটনি, চাই লওক। আৰু মোৰ প্ৰিয় জলকীয়া, আৰু এইফালে আছে মাটি দাইল। প্ৰথমে মাটি দাইলটো, মাটি দাইলটো মোৰ মানে বিৰাট প্ৰিয়। আহা বন্ধুসকল, প্ৰথমে মাটি দাইল দিয়ে টেষ্টটো কৰি লওঁ। আপোনালোকে ভাত খালে নাই, যদিও মানে এখন খাই পৰিলক, আৰু মোৰ ভিডিঅ' চাই এনজয় কৰক। এয়া চাওক, শ্ৰীৰাম ৰাম ৰাম, মজা। ধৰক বন্ধাকবি কোনে কেঁচা কেঁচা খাই ভাল পায় কমেণ্ট কৰি জনাব হা। তাৰপিছত হৈ গ'ল ভেদাইলতা বা ধৰি নৰসিংহ শুকান মাছৰ চাটনি, মজা। এইফালে কলিজা, মজা লাগিছে নহয়। জাং জাংকৈ গৈ থকা কুকুৰাৰ ঠেংটো, খুব ধুনীয়া হৈছে। আপোনালোকেও এদিন এনেকৈ কুকুৰাৰ ঠেংবিলাক বনাই খাই চাবচোন, কেনেকুৱা লাগে ক'ব। এইফালে ভেদাইলতা নৰসিংহ মচন্দৈ শুকান মাছৰ চাটনি, কি টেষ্টি লাগিছে নহয়।